ভেন্দি, লাও, ৰঙালাও, পালেং, লাই, বিলাহী, বন্ধাকবি আদিৰ পৰা শৰীৰে ভিটামিন আৰু খনিজ লৱণ লাভ কৰে। ফল মূলৰ বিভিন্ন তৰমুজ, মধুৰিআম, আম, ডালিম আদি প্ৰচুৰ পৰিমাণে ভিটামিন আৰু খনিজ লৱণ থাকে। এইবোৰ পুষ্টিকাৰক দ্ৰব্যও আমাৰ শৰীৰক বিভিন্ন বেমাৰ আজাৰৰ পৰা ৰক্ষা কৰে। শাক পাচলি, ফল মূল আদি আঁহজাতীয় পদাৰ্থ আমি খোৱা পানীৰ উপৰি ফল মূল আৰু শাক পাচলিৰ পৰাও আমাৰ শৰীৰে পানী লাভ কৰে। ডালিম আদিৰ প্ৰচুৰ পৰিমাণৰ ভিটামিন আৰু খনিজ লৱণ থাকে। পুষ্টিকাৰক দ্ৰব্য থকা আহাৰক ভিন ভিন শ্ৰেণীত ভাগ কৰিব পাৰি। মালতী, অ মালতী, এই গামোচাখন লৈ আনচোন। অ নি আছো, এইখন লওকচোন। অ দে, এতিয়ালৈকে পঢ়িয়ে আছ হা? আজিৰ পৰা তোৰ পঢ়া শুনা বন্ধ, স্কুল যোৱা বন্ধ, কাইলৈ পৰহিলৈ বিয়া হৈ যাবি, পঢ়ি শুনি কি কৰিবি হে? পঢ়ি শুনি কি কৰিবি? কাইলৈ আইমনিক চাবলৈ ল'ৰা ঘৰৰ মানুহ আহিব, ঘৰখন অলপ পৰিপাতি কৰি ৰাখিবি, বুজিছ? আপুনি বলিয়া হোৱা নাইতো, ইমান সৰুতে ছোৱালী বিয়া দিয়ে নেকি? ছোৱালী সৰু ডাঙৰ বুলি একো কথা নাই, আজি বিয়া দিয়া কালি বিয়া দিয়া একে কথা, মুঠতে আমি ছোৱালীজনীক বিয়া দি আজৰি হ'ব লাগে, বুজিছ? মই সেই চব একো নাজানো, ইমান সৰুতে মই ছোৱালী বিয়া দিব নোৱাৰো। তোৰ লেকচাৰ বন্ধ কৰ আৰু তাইক আজিৰ পৰা পঢ়া শুনা কৰিবলৈ বন্ধ কৰা, বুজিছ? ঘৰতে দুই এটা কাম বন কৰিবলৈ শিকা, নহ'লে গৃহস্থই কিবা কৰিব তাই। মই আহিছো, এই নন্দেশ্বৰ, অ নন্দেশ্বৰ, আপোনো ঘৰত আছনে? এই নন্দেশ্বৰ, অ মাষ্টৰ, অ কি সকামত আহিল বা এই দুখীয়া ঘৰত? এই আইমণি কেইবাদিন ধৰি স্কুল যোৱা নাই, এই কিবা অসুখ বিসুখ হোৱা নাইতো? নাই হোৱা। তেনে সেই আলহী খাব গৈছে? নাই যোৱা। তেন্তে স্কুল যোৱা নাই যে তাই? আইমণি আৰু স্কুলত কেতিয়াও নাযায়। কি, স্কুলত কেতিয়াও নাযায়? কিয়? তাই বিয়া। কি? অঁ, অহা মাহত আইমণিৰ বিয়া, আমাৰ চুবুৰীয়া গাঁৱৰ নলতলীৰ ৰত্নেশ্বৰ দাসৰ ডাঙৰ পুতেকৰ লগত। কি কথা কৈছা তুমি, তুমি বলিয়া হোৱা নাইতো, ইমান সৰুতে ছোৱালীক বিয়া দিয়ে? আমি বৰ দুখীয়া মানুহ মাষ্টৰ, সোনকালে ছোৱালীজনীক উলিয়াই দিব পাৰিলে আমি আজৰি হ'ম। আমাৰ দৰে মানুহৰ কাৰণে ছোৱালী এজনী ডাঙৰ দীঘল কৰাটো কিমান কষ্টকৰ আপুনি বুজি নাপাব মাষ্টৰ। সেইবুলি তুমি এই ফুল কবলীয়া ছোৱালীজনীক বিয়া দি উলিয়াই দিবা? যিজনী ছোৱালী এতিয়া সৰু হৈ আছে, তাই তাই একো বুজিব পৰা হোৱাই নাই, তাই সংসাৰৰ বুজা কেনেকৈ ল'ব? মই সেইবোৰ কথা কৈ কৈ তেখেতে কিমান বুজালো, তেখেতে মোৰ কথা অলপো নুশুনিলে। চুপ, তই মনে মনে থাক, লেকচাৰ দিব নাহিবি। তুমি এটা কথা জানা নে নজানা, বাল্য বিবাহ যে আইনমতে দণ্ডনীয়? আজিকালি সেই দিন নাই, আজিৰ দিনতো তুমি ইমান ঠেক চিন্তা কৰিছা। তাৰোপৰি তাই এতিয়াও সংসাৰৰ বুজা কৰিব পৰা হোৱা নাই,
ইমান কম বয়সত তাই মাতৃত্ব বুজা কেনেকৈ কৰি হ'ব? সন্তান জন্ম দি চিৰদিনৰ বাবে তাই ঘুনিয়া হ'ব। এজনী ছোৱালীক বিয়া দিবলৈ হ'লে তাই শাৰীৰিক আৰু মানসিকভাৱে শক্তিশালী হ'ব লাগিব, উপযুক্ত বয়স হ'ব লাগিব। আই বৰিক এতিয়া বিয়া দিয়াৰ বয়স হোৱা নাই, তাইক এতিয়া খেলিবলৈ দিয়া, পঢ়িবলৈ দিয়া, তাইৰ লগত ইমান অন্যায় নকৰিবা। আপুনি ঠিক কথাই কৈছে মাষ্টৰ, মই ডাঙৰ ভুল কৰিবলৈ গৈ আছিলোঁ, মোৰ চকু মেল খালে। মোক ক্ষমা কৰি দে আইমণি, মই তোৰ লগত ডাঙৰ অন্যায় কৰিবলৈ গৈ আছিলোঁ। তই তই পঢ়িব লাগিব, তই স্কুল যাব লাগিব, মই মই পঢ়ুৱাম তোক, তই পঢ়ি শুনি ডাঙৰ মানুহ হ'ব লাগিব। তুমি মোক বিয়া নিদিয়া, পঢ়িবলৈ দিবা। অঁ আইমণি,